জনা কলিতায় নিশা এটা কথা পুয়া এটা কথা প্রতি মুহূর্তত কথা খলাইছে বন্দনায় পূর্বে থানাত এজাহার দাখিল করেছিল বন্দনায় পরিয়াল আর স্বামীর বিরুদ্ধে আনিছিল কেতবোর গুরুতর অভিযোগ সেই কথাবুরে এতিয়া আরক্ষীর জেরাত কইছে বন্দনা কলিতায় কেতিয়াবা কয় মোর স্বামীয়ে মাতৃক হত্যা করেছিল সেয়ে মই স্বামীক হত্যা করিল আর কেতিয়াবা কয় এই ভয়ঙ্কর ঘটনা সংঘটিত করেছে অরূপ আর ধন্তিয়ে কেতিয়াবা কয় মই হত্যা করেছো কিন্তু মৃতদেহ কটা নাই মৃতদেহ কাটিছিল অরূপ আর ধন্তিয়ে আর কেতিয়াবা কয় হয় ময়ে হত্যা করেছিল ময়ে মৃতদেহ টুকুরা টুকুর করেছিল এনেকৈ আরক্ষীক বিভ্রান্ত করেছে বন্দনা কলিতায় প্রতি মুহূর্তত বেলেগ বেলেগ কথা বিভিন্ন কথা এজাহারখনত বন্দনায় কি উল্লেখ করেছিল কি অভিযোগ আনিছিল সেই বিষয়ে আমি আপোনালোকক জানাম ন পৃষ্ঠাজোড়া এখন এজাহার যত স্বামী আর মাতৃর বিরুদ্ধে গুরুতর অভিযোগ আনিছিল বন্দনা কলিতায় আরক্ষীর জেরাত বন্দনায় কৈছে মই হত্যাকাণ্ড সংঘটিত করেছিল কারণ মোর উপায় নাছিল এজাহারখনত বন্দনায় কি লিখিছিল সেই বিষয়ে আপোনালোকক জানাব বিচাৰিছো এজাহারত বন্দনায় বন্দনার লগত ঘটা প্রতিটি ঘটনার কথা উল্লেখ করেছিল সেয়া সচা মিছা আরক্ষীর তদন্তত ওলাব বা আরক্ষীর জেরাত নাইবা সোধা পোছাত ওলাব কিন্তু যিবোৰ অভিযোগ এজাহারত বন্দনায় আনিছিল সেয়া আছিল গুরুতর অভিযোগ এজাহারত বন্দনায় স্পষ্টকৈ কৈছিল যে বন্দনা আর অমরজ্যোতি দেৰ সংসার সুখত চলা নাছিল এজাহারত বন্দনায় লিখিছিল বিয়ার পিছত মই গম পালো যে অমরজ্যোতি দেৰ শিক্ষাগত অর্হতা আন্ডার মেট্রিক ঘরের সকল দায়িত্ব মই পালন করে থাকিল এনেদরে প্রায় তিন বছরমান পার করার পাছত দুজনে ঘরের বুজাবুজির মাজত সকল রীতি নীতিরে 26 জুলাই 2015 চনত সামাজিকভাবে শুক্লেশ্বর মন্দিরত আমার বিয়া পাতি দিয়া হল লগতে মোর স্বামীক উপার্জনের পথ হিসাবে কাপড়ের দোকান এখন ঠিক করে দিল মোর স্বামীয়ে কেতিয়াও দোকানখন চলাবলৈ আগ্রহ নকৰে তেওঁ কোনো ধৰণৰ দায়িত্ব ল'ব নোখোজে আৰু কোনো কাম নকৰাকৈ ঘৰতে বহি থাকিবলৈ লয় নাৰেঙ্গীৰ ঘৰত দুটা ফ্লোৰ ভাড়াত দিয়া আছিল আৰু তেনেকৈ আমি ভাড়াৰে সুন্দৰভাৱে চলি আছিলোঁ আগষ্টৰ 10 তাৰিখ 2017 চনত আমাৰ কোর্ট মেৰেজ ৰেজিষ্টাৰ কৰা হ'ল তাৰ পিছৰ পৰা লাহে লাহে বিবাহিত জীৱনত বিভিন্ন সমস্যাবোৰ আহিবলৈ ধৰিলে স্বামীয়ে মোৰ ৰোমান্টিক সকলো কাম কৰিবলৈ আৰম্ভ কৰিলে মোৰ স্বামীৰ স্বভাৱ চৰিত্ৰবোৰ সাল সলনি হ'বলৈ ধৰিলে তেওঁ মোৰ সৈতে পৰিয়াল বঢ়াবৰ কাৰণে মান্তি নহয় আৰু এনেদৰে বহু কেইবাৰ মই গৰ্ভৱতী হৈছিলোঁ আৰু স্বামীয়ে মোক বুজাই বঢ়াই গৰ্ভপাত কৰোৱাৰ বাবে মোক মেডিচিন খুৱাইছিল আৰু স্বামীয়ে মোক জানিব নিদিয়াকৈ বেলেগ বেলেগ ছোৱালীৰ লগত সম্পৰ্ক বনাবলৈ ধৰিছিল আৰু নিজৰ ঘৰত মোক নজনোৱাকৈ সেই ছোৱালীবোৰক আনি ঘৰ ভাড়া দিয়া বুলি কৈ তেওঁলোকৰ সৈতে সম্পৰ্ক স্থাপন কৰি চলিবলৈ ল'লে মই এইবোৰ কথালৈ স্বামীক প্ৰশ্ন কৰিলে মোক মিছা মিছা কথা কৈ বুজাই বঢ়াই মোক ঠগাই আছিল মই এইবোৰ কথা কাৰো সন্মুখত প্ৰকাশ কৰিব পৰা নাছিলোঁ কাৰণ এইবোৰ কথা আনৰ আগত প্ৰকাশ কৰিলে ঘৰৰ সন্মান হানি হ'ব পাৰে এইবুলিয়ে মই মনে মনে থাকি সকলো সহ্য কৰি থাকিলোঁ এনেদৰে মই 2 বছৰ ধৰি মানসিক চিন্তাত ভুগি আছিলোঁ তাৰ পাছত 2019 চনৰ ফেব্ৰুৱাৰী মাহত আমি সকলোৱে আহমেদাবাদৰ কুম্ভমেলাত যাবলৈ পৰিকল্পনা কৰিলোঁ আৰু মোৰ মা দেউতাৰ লগতে মোৰ শাহু আৰু স্বামী আমি সকলোৱে মিলি কুম্ভমেলালৈ গ'লোঁ তাত সকলোৱে মোৰ স্বামীৰ আচৰণ দেখি বুজি পালে যে মোৰ স্বামীয়ে কিবা ভুল কাম কৰি আছে তাৰপাছত তাৰপৰা আহি মই শাহুমাক সমস্যাৰ কথা বিৱৰি ক'লোঁ শাহুৱে মোক সকলো কথা গোপনে ৰাখিবলৈ অনুৰোধ কৰিলে আৰু শাহুমাই মোক সকলো সমস্যাতে সহযোগ কৰিব বুলি কথা দিলে আৰু এনেকৈ লাহে লাহে স্বামীৰ স্বভাৱ চৰিত্ৰ বেয়ালৈ গতি কৰিলে আনহাতে মোৰ লগতে শাহুমাৰ কথা মোৰ স্বামীয়ে মানি নচলিবলৈ আৰম্ভ কৰিলে এনেকৈ মোৰ স্বামীয়ে বহু বেয়া কামত লিপ্ত হ'বলৈ ধৰিলে যেনে সুৰাপান কৰা ড্ৰাগছ লোৱা ক্লাবলৈ যোৱা ছোৱালীৰ সৈতে সম্পৰ্ক কৰা পাৰ্টি কৰা ইত্যাদি বেয়া কামবোৰ কৰিবলৈ ল'লে যদি এই বেয়া কামবোৰ নকৰিবলৈ তেওঁক প্ৰতিবাদ কৰোঁ তেতিয়া মোক ধমক দি কয় যে তোমাৰ দেউতাৰ টকা পইচা খাইছো নেকি যদি তুমি কিবা অসুবিধা পাইছা তেতিয়াহ'লে তুমি মোৰ ঘৰৰ পৰা ওলাই যাব পাৰা এনেকৈ মোক মনত বহু কষ্ট দিব ধৰিলে শাহুমাই মোক সকলো ধৈৰ্য ধৰি থাকিবলৈ বুজায় আৰু স্বামীৰ দোকানখন চলাই থাকিবলৈ অনুমতি দি কয় যে কাপোৰৰ দোকানৰ ব্যৱসায়টো চলাবলৈ আৰম্ভ কৰিলে মোৰ স্বামীৰ স্বভাৱৰ সলনি হ'ব পাৰে মোৰ লগত আলোচনা কৰি দোকানখন মোক চলাবলৈ কয় আৰু শাহুৱে মোক তেওঁৰ সৈতে চানমাৰীৰ ওচৰ ঘৰতে থাকিবলৈ কয় মই শাহুমাৰ সকলো কথা মানি তেওঁ কোৱা ধৰণে তেওঁৰ লগতে থাকি দোকানৰ ব্যৱসায়টো চলাবলৈ আৰম্ভ কৰিলোঁ এনেদৰে কেইদিনমান যোৱাৰ পাছত স্বামীয়ে মোক শাহুমাৰ ঘৰৰ পৰা জোৰ জবৰদস্তি নাৰেঙ্গীৰ ঘৰলৈ লৈ আনে আৰু তেওঁ ভালদৰে চলিব বুলি মোক কথা দিয়ে আৰু মোক দোকানৰ ব্যৱসায়টো চলাবলৈ বাধা প্ৰদান কৰে তাৰপাছত দুদিনমান ভালে থাকিল কিন্তু আকৌ তেওঁ আগৰ দৰে বেয়া আচৰণবোৰ কৰিবলৈ আৰম্ভ কৰিলে মই মোৰ শাহুমাক সকলো কথাই
জনাই দিছিলোঁ। আৰু 2020 চনত আমি পুৰী জগন্নাথ যাবলৈ ওলালোঁ। মোৰ মা দেউতা, মোৰ শাহুমা আৰু স্বামী সকলোৱে ফুৰিবলৈ যাবলৈ টিকট কৰিলে, কিন্তু তেতিয়া মোৰ স্বামী আমাৰ লগত যাবলৈ সন্মত নহ'ল, কিবা বাহানাৰে আমাৰ লগত নগ'ল। আমি পুৰী উৰিষ্যাৰ পৰা ঘূৰি আহি গম পালোঁ যে মোৰ স্বামীয়ে মই ঘৰত নথকাৰ সুযোগ লৈ বেলেগ ছোৱালী ঘৰত আনি একেলগে থাকি আছিল। তাৰ পাছত মই শাহুমাৰ লগত চানমাৰীৰ ঘৰত থাকিবলৈ ল'লোঁ আৰু সিদ্ধান্ত ল'লোঁ যে আমি তাক বেয়া কামৰ পৰা এৰাব নোৱাৰিলে শাহুমা আৰু মই মিলি স্বামীক পুলিচৰ হাতত গতাম। 2020 চনৰ লকডাউনৰ সময়ত জুনৰ 7 তাৰিখে শাহুমা আৰু মই স্বামীক হাতেলুটে ছোৱালীৰ লগত ধৰা পেলালোঁ। মোৰ স্বামীক একেলগে থকা অৱস্থাত ৰুমৰ ভিতৰত ধৰা পৰাত মই এই বিষয়ে পুলিচ থানাত গোচৰ ৰুজু কৰিলোঁ। নুনমাটি আৰক্ষী থানাত গোচৰ দিয়া হ'ল। তাৰপাছত মোৰ স্বামীয়ে মোৰ ওপৰত বহু অত্যাচাৰ চলাবলৈ ল'লে। মোক ঘৰত খোৱা বোৱা কৰিবলৈ দি দিয়া হ'ল, খৰচ পাতি বন্ধ কৰি দিলে আৰু তেতিয়া মোক সহযোগ কৰিবলৈ শাহুমা মোৰ সৈতে নাৰেঙ্গীৰ ঘৰত থাকিবলৈ ল'লে আৰু পুত্ৰক ভাল দিশে আনিবলৈ বহু যত্ন কৰিলে। তাৰপাছত 2020 চনৰ আগষ্ট মাহত স্বামীয়ে মোৰ পৰা ডিভৰ্চৰ বাবে ন'টিচ পঠিয়ালে। তেতিয়া মোৰ শাহুৱে ডিভৰ্চৰ কাৰণে মান্তি হ'বলৈ মানা কৰি বুজায় যে স্বামীৰ 33 বছৰ বয়স হোৱাৰ পাছত সকলো ঠিক হৈ যাব, তেতিয়ালৈ মোক ধৈৰ্য ধৰি থাকিবলৈ ক'লে। সেই সময়তে মোৰ স্বামীয়ে নিজৰ মাকক নাৰেঙ্গীৰ ঘৰৰ পৰা গুচি যাবলৈ কৈ বহু অত্যাচাৰ কৰিলে। মই ডিভৰ্চৰ বাবে মান্তি নোহোৱাত স্বামীয়ে ঘৰৰ ভাড়া সকলোখিনি তেওঁ ল'বলৈ ধৰিলে আৰু সকলো টকা পইচা বেয়া কামত ব্যৱহাৰ কৰিবলৈ ল'লে। পিছত মই গম পালোঁ যে মোৰ বিয়াত দিয়া গহনাবোৰ স্বামীয়ে চুৰি কৰি শেষ কৰি পেলালে, বেচি পেলালে। এঘৰ ভাড়াতীয়া আছে, সেই ভাড়াতীয়াৰ ধন তেওঁৱেই লয়। এনেকৈ অত্যাচাৰ চলালে অমৰজ্যোতি দে। তাৰ পৰিণতিত বন্দনাই এই ঘটনা সংঘটিত কৰিলে। এনেদৰে কিছুমান কথা বন্দনাই উল্লেখ কৰিছিল এজাহাৰখনত, য'ত একাধিক অভিযোগ আনিছিল, স্বামীৰ চৰিত্ৰক লৈ অভিযোগ আনিছিল যে বন্দনাৰ স্বামীৰ স্বভাৱ চৰিত্ৰ ভাল নাছিল, সুৰাপান কৰিছিল, ড্ৰাগছ সেৱন কৰিছিল, আন যুৱতীৰে সম্পৰ্ক আছিল আৰু তাৰ পৰিণতিতে হয়তো এই জঘন্য হত্যাকাণ্ড।